মুহূৰ্তত আন এটা খবৰ লৈ আহিছো। ফটকাৰ উদ্যোগত এক ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। সাতজনকৈ লোক তাতে নিহত হৈছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তৰ শেহতীয়া এটা খবৰ আহি পৰিছে। মাত্ৰ কিছু সময়ৰ পূৰ্বে ফটকা উদ্যোগত ভয়ংকৰ বিস্ফোৰণ, থিতাতে নিহত হৈছে সাতজনকৈ লোক। আৰু এই ঘটনা সংঘটিত হৈছে হিমাচল প্ৰদেশত। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 12 জনকৈ লোক। তাত যিহেতু তেওঁলোক কৰ্মৰত অৱস্থাত আছিল হিমাচল প্ৰদেশৰ উনা জিলাত। আৰু এই ভয়ংকৰ বিস্ফোৰণৰ ফলত 12 জন লোক আঘাতপ্ৰাপ্ত হৈছে আৰু 7 জন লোক থিতাতে নিহত হৈছে বুলি জানিব পৰা গৈছে। হিমাচল প্ৰদেশৰ এই ঘটনা তাহলিৱালৰ ফটকা উদ্যোগত বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। এক ভয়ংকৰ খবৰ। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈছে আৰু ইতিমধ্যে অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে। আৰু যি 14গৰাকীকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, বাকী যি কেইগৰাকী লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই ঘটনাত, তেওঁলোকক ততালিকে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। 12 জন আহত হৈছে, 14জন নহয় 12জন আহত হৈছে। হিমাচল প্ৰদেশৰ উনা জিলাৰ তাহলিৱালৰ ফটকা উদ্যোগত এই বোমা, ক্ষমা কৰিব, এই বিস্ফোৰণ, তাহলিৱালৰ ফটকা উদ্যোগত বিস্ফোৰণ অৰ্থাৎ ফটকা বিস্ফোৰণৰ ঘটনা সংঘটিত হোৱাৰ পৰিপ্ৰেক্ষিতত 7জনকৈ লোকৰ মৃত্যু, 12জন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত, আটাইকেইজনকে ততালিকে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আৰু ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ দল। তেওঁলোকে অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে। আমাৰ দেশৰ বা ৰাজ্যৰ বিভিন্ন প্ৰান্তত সততে খবৰ আহে, বিশেষকৈ দীপাৱলীৰ সময়ত এই খবৰ বেছিকৈ আহে। বিভিন্ন সময়ছোৱাত এনে খবৰসমূহ অহা পৰিলক্ষিত হৈছিল যে ফটকা উদ্যোগত ফটকাৰ বিস্ফোৰণ হৈ কেতিয়াবা কোনো লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়, কোনো লোকৰ প্ৰাণ যায়। আৰু এনেসমূহ ঘটনা সততে হৈয়ে থকা পৰিলক্ষিত হৈছে। কিন্তু এই খবৰসমূহ যিমানেই আহে দেখিবলৈ পোৱা গৈছে, তাৰ পাছত এনেধৰণৰ ঘটনাসমূহ পুনৰ সংঘটিত হোৱা পৰিলক্ষিত হয়। কিহৰ বাবে, কাৰ হেমাহিৰ বাবে আচলতে এনে ঘটনা সংঘটিত হয়, সেয়া এটা ডাঙৰ প্ৰশ্নবোধক। কিয়নো তাত বহু লোকে কৰ্মৰত অৱস্থাত থাকে, শ্ৰমিকসকলে অহৰহ তেওঁলোকে তাতেই তেওঁলোকে শ্ৰমদান কৰে, যিহেতু তেওঁলোকৰ পৰিয়ালৰ কথাও থাকে। তেওঁলোকে তাতেই শ্ৰম কৰি তেওঁলোকৰ যি জীৱিকা অৰ্জনৰ পথ, সেই পথটো তেওঁলোকৰ তাত শ্ৰম কৰাই হৈছে তেওঁলোকৰ জীৱিকা অৰ্জনৰ পথ। যিহেতু তেওঁলোকে শ্ৰম কৰি তাৰ পাছত সাপ্তাহিক বা দৈনিক বা মাহেকত মাহিলী পাৰিতোষিক এটা পায় আৰু সেইটোৰে তেওঁলোকৰ পৰিয়াল চলে বা জীৱিকা অৰ্জনৰ এটাই তেওঁলোকৰ পথ থাকে। আৰু তেনেস্থলত অত এটা বৃহৎ কৰ্মচাৰীৰে এটা উদ্যোগত ভৰপূৰ হৈ থাকে আৰু কৰ্মচাৰীসকলৰ জীৱনৰ কথাও তাত অন্তৰ্নিহিত হৈ থাকে। জীৱন জীৱিকা দুয়োটা কথাই তাত থাকে, যিহেতু এটা উদ্যোগ হয় ফটকা উদ্যোগ। আৰু এনেসমূহ উদ্যোগত সততে বিভিন্ন ধৰণৰ বিভিন্ন সময়ত ঘটনা সংঘটিত হোৱা খবৰসমূহ আহে। সেয়া লাগিলে ভাৰতৰ বিভিন্ন প্ৰান্ততেই হওক, আমাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্ততেই হওক, কিন্তু আজিৰ যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনা অধিক ভয়ংকৰ। থিতাতে 7জন লোক নিহত হোৱাৰ লগতে 12জনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। তেওঁলোকক উন্নত চিকিৎসা প্ৰদান কৰিবৰ বাবে সমীপৱৰ্তী চিকিৎসা কেন্দ্ৰলৈ লৈ যোৱা হৈছে বা চিকিৎসালয়ত তেওঁলোকক ভৰ্তি কৰোৱা হৈছে। আৰু ঘটনাস্থলীত আৰক্ষী বা প্ৰশাসনৰ লোক উপস্থিত হোৱাৰ লগতে অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈছে বাহন সহিতে। তেওঁলোকে অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে। আৰু সম্পূৰ্ণকৈ আৰু দৃশ্যাংশ আমি দেখুৱাব নোৱাৰোঁ, সম্পাদিত ৰূপতহে আমি আপোনালোকক দেখুৱাইছোঁ। এনেসমূহ ঘটনা যাতে আৰু সংঘটিত নহওক, আজি যি ঘটনা সংঘটিত হ'ল হিমাচল প্ৰদেশৰ উনা জিলাত তাহলিৱালৰ যি ফটকা উদ্যোগ, সেই উদ্যোগত এই ঘটনা সংঘটিত হৈছে। এই ঘটনা যাতে আৰু সংঘটিত নহওক, এনেধৰণৰ ঘটনা আৰু সংঘটিত নহওক। আৰু যি কেইগৰাকী মৃত্যু হৈছে তেওঁলোকৰ পৰিয়ালৰ অৱস্থা সহজে অনুমেয় এই মুহূৰ্তত। আৰু এই ঘটনাসমূহৰ পুনৰাবৃত্তি যাতে আৰু নহয়, এয়া আমি আশা কৰিছোঁ। কিন্তু এনেধৰণৰ বাতৰি পৰিৱেশন কৰিবলৈও আচলতে বিভিন্ন সময়ত সমস্যাৰ আমাৰো সৃষ্টি হয়, কিয়নো দুখজনক খবৰসমূহে অতি দুখ দিয়ে। আৰু এই দুখজনক যি খবৰ আজি আহিছে, এই ঘটনা যাতে সংঘটিত নহয়, তাত সেই উদ্যোগৰ বা বিভিন্ন উদ্যোগসমূহৰ
মালিক পক্ষ বা জি তেওলোকৰ ম্যানেজমেন্ট এই সমূহে তেওলোকে কিছু পদক্ষেপ গ্রহণ করা উচিত কিহৰ কারণে এনে ধৰণৰ ঘটনাসমূহ সংঘটিত হয় এই ক্ষেত্ৰটো দৃষ্টি নিক্ষেপ ৰাখিব লাগে কিয়নো তাত কৰ্মৰত কৰ্মচাৰী সকলৰ পৰিয়ালৰ কথাও থাকে তেওলোকৰ জীৱন জীৱিকাৰ কথা থাকে গতিকে এনে সমূহ ঘটনাৰ খবৰ যাতে আৰু এয়া আৰু নাহে এনে ধৰণৰ ঘটনা সংঘটিত নহয় এয়া আমি আশা কৰিছো আৰু জানিব পৰা অনুসৰি বাকী 12 জনৰ অৱস্থাও কিন্তু এতিয়া গুৰুতৰ তেওঁলোকক ততালিকে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন বা দল গৈ উপস্থিত হৈ অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে।